ছাত্ৰ-ছাত্ৰীসকল তোমালোকে আপাৰ আইডি বা ABCID কেনেকৈ বনাবা নিজৰ মোবাইলতে এইটো ভিডিঅ'ত তোমালোকক শিকাই দিম। তোমালোকে যদি আপাৰ আইডি বা ABCID বনাব পাৰিলা তেন্তে ভিডিঅ'টো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। বলা তেন্তে আমি আৰম্ভ কৰিছো। এইখিনিতে তোমালোকক জনাই থওঁ যেন আপাৰ আইডি আৰু ABCID দুইটাই একে হয়। বলা তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰিছো। This channel does not promote or encourage any illegal activities. All contents provided by this channel is meant for educational purpose only. তোমালোকে গুগলটো অন কৰিবা আৰু সাৰ্চ কৰিবা ডিজিলগাৰ। লিংক ভিডিঅ'ৰ ডেসক্ৰিপচনত ডিজিলগাৰ বুলি সাৰ্চ কৰিবা আৰু প্ৰথমটো ৱেবসাইট দেখিবা ডিজিলগাৰ। হেতুত তোমালোকে ক্লিক কৰিবা আৰু ওপৰতে দেখিবা লগইন এণ্ড ৰেজিষ্ট্ৰেচন। দেখিছা লগইন এণ্ড ৰেজিষ্টাৰ বুলি আছে, তাতে তোমালোকে ক্লিক কৰিবা আৰু ইয়াতে তোমালোকৰ মোবাইল নাম্বাৰটো দি দিবা। মই ইয়াতে মোবাইল নাম্বাৰটো দি কন্টিনিউত ক্লিক কৰিছো। তোমালোকৰ মোবাইললৈ এটা OTP যাব, সেই OTP কেইটা ইয়াতে ফিল কৰিবা। ফিল কৰাৰ পাছত তোমালোকে ভেৰিফাই বুটামত ক্লিক কৰিবা। ক্লিক কৰাৰ পাছত ইয়াতে তোমালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো বিচাৰিছে, তোমালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াতে দিবা। তাৰপিছত ভেৰিফাইড ক্লিক কৰিবা আৰু আধাৰ লিংক মোবাইল নাম্বাৰলৈ এটা OTP যাব, OTPটো দি দিবা। তাৰ পাছত ভেৰিফাইড তোমালোকে ক্লিক কৰিবা। ভেৰিফাইড ক্লিক কৰাৰ পাছত তোমালোকৰ মাজত ইয়াতে এণ্টাৰ 6 ডিজিট সিকিউৰিটি পিন, তোমালোকে যিকোনো এটা সংখ্যাৰ সিকিউৰিটি পিন এটা বনাই ল'বা। এক্সাম্পল 1 2 3 4 5 6 তোমালোকৰ পিন কোডটো দি ইয়াতে ভেৰিফাইড ক্লিক কৰিবা, যিকোনো বনাব পাৰা। তাৰ পাছত ইয়াতে ওলাই গৈছে, ইয়াতে তোমালোকে দেখা পাবা সাইডতে সাৰ্চ ডকুমেণ্ট। মই ইয়াতে মাউচটো দেখাইছো তোমালোকক, সাৰ্চ ডকুমেণ্ট দেখিছা, তাতে সাৰ্চ কৰিব লাগিব। ইয়াতে সাৰ্চ ডকুমেণ্টত যাবা আৰু সাৰ্চ কৰিবা ABCID বা আপাৰ আইডি। যেনেকৈ আমাৰ তোমালোকে মই ABC বুলি মাৰিলোঁ, তাৰপিছত ইয়াতে সাৰ্চ কৰিছোঁ, ইয়াতে আহি গৈছে একাডেমিক বেংক অফ ক্ৰেডিটছ বুলি আহিলে, তাতে মই ক্লিক কৰিছোঁ। ইয়াতে আহিছে আপাৰ আইডিত মই ক্লিক কৰিছোঁ। আপাৰ আইডিত ক্লিক কৰাৰ পিছত তোমালোকৰ গোটেইখিনি ডিটেইলছ আধাৰ কাৰ্ডৰ পৰা লৈ ল'লে। ইয়াতে ভৰাবলৈ দিছে আইডেণ্টিটি ভেলু, ইয়াতে তোমালোকে ভৰাব লাগিব। মই আধাৰ কাৰ্ডৰ নাম্বাৰটোকে ভৰাই দিছোঁ, তোমালোকে যিকোনো এটা ভৰাব পাৰা, আধাৰ কাৰ্ড পান কাৰ্ড, মই আধাৰ কাৰ্ডৰ দি দিছোঁ। আৰু আইডেণ্টিটি টাইপত যাবা, তোমালোকে বহুত দেখিব পাৰিবা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, এনৰলমেণ্ট নাম্বাৰ, নিউ এডমিশ্যন, তোমালোকে যি দিয়া নিজৰ কথা। মই ইয়াতে নিউ এডমিশ্যন দিলোঁ। এডমিশ্যন ইয়েৰটো 2000 তোমালোকে 25 দিবা, অ'কেত ক্লিক কৰিবা। তাৰপিছতে লিখা আছে I am a student of, ইয়াতে তোমালোকৰ কলেজখনৰ নামটো বিচাৰিবা। যদি নোপোৱা তোমালোকৰ কলেজখন যিখন ইউনিভাৰ্চিটি আণ্ডাৰত আছে সেই ইউনিভাৰ্চিটিখন বিচাৰিবা, সাৰ্চ কৰিবা। যিহেতু মই যিটো ষ্টুডেণ্টৰ বাবে কৰি আছোঁ তাৰখন কলেজখন ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত আছিলে কাৰণে ইয়াতে আহি গ'ল ডিব্ৰুগড় ইউনিভাৰ্চিটি, ডিব্ৰুগড়। অ'কে কৰিম মই। তাৰপাছত ইয়াতে তোমালোকে গেট ডকুমেণ্টছত ক্লিক কৰিবা। গেট ডকুমেণ্টছত ক্লিক কৰাৰ পাছত তোমালোকৰ ইয়াতে লিখা আছে ইয়ৰ ৰিকুৱেষ্ট হেজ বিন ছাবমিটেড, প্লিজ ৱেইট ফৰ কনফাৰ্মেশ্যন দা ইছ্যুৱাৰ বুলি আহি গৈছে। ইয়াতে ডকুমেণ্ট আহি গৈছে, ওপৰতে তোমালোকে দেখিছা আপাৰ আইডি বুলি, সেইটো তোমাৰ আহি গৈছে। আৰু ইয়াতে যিটো ডাউনলোড অপশ্যন দেখিছা, ডাউনলোড অপশ্যনত ক্লিক কৰিবা আৰু ইয়াতে PDF বুলি দেখিছা, PDFত ক্লিক কৰিবা। PDFটো তোমালোকৰ মাজত ডাউনলোড হৈ গৈছে, এইটো চোৱা। ইয়াতে আপাৰ আইডিটো তোমালোকে এনেদৰে ডাউনলোড কৰিব পাৰিবা বা বনাব পাৰিবা। তোমালোকক ধুনীয়াকৈ বুজাই দিলোঁ, দেখাই দিলোঁ আপাৰ আইডি বা ABCID কেনেকৈ বনাব লাগে নিজৰ মোবাইলতে। বহুত চিম্পল হয়। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু লগৰবিলাকক শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।